আৰু বন্ধু বান্ধৱসকল এতিয়া আপোনালোকৰ মাজত সমন্বয় বিহু আদল গলাগাও তো আপোনালোকক সুন্দৰকৈ দেখাবলৈ চেষ্টা কৰি যাম আপোনালোকে চাই থাকক সকলোকে আৰু বিহুবোৰ চাই আপোনালোকে কেনেকুৱা পাইছে জনাবলৈ কিবা নাপাহৰিব কমেণ্ট বক্সত তো চাই থাকক আৰু বন্ধু বান্ধৱসকল এতিয়া আপোনালোকৰ মাজত নৱহৰুচ বিহু আদল চিমলা আৰু এই বিহু পাতিয়ে সকলো ইয়াত উপস্থিত সকলো দৰ্শকে মন জয় কৰি পেলাইছে আৰু আপোনালোকক পেলাব বুলি আশা ৰাখিলোঁ আৰু চাই থাকক আপোনালোকে সকলোকে দেখুৱাম সুন্দৰকৈ চাই থাকক বন্ধু বান্ধৱসকল নৱহৰুচ বিহু আদল যি বাঁহী বাদক সেই বাঁহী বাদকজনে ইমান সুন্দৰকৈ যি বাঁহী বজাইছে সেই বাঁহী সুৰে সকলোকে মন জয় কৰি পেলাইছে আৰু আকৰ্ষিত কৰি পেলাইছে সেইবাবে তেওঁক সকলোৱে এটি আশীৰ্বাদ হিচাপে সকলোৱে পুৰস্কাৰ আগবঢ়াইছে আৰু তেওঁ পুৰস্কাৰ বহুৱে পালে ইতিমধ্যে আৰু এনেকৈ দাদাজনে আগুৱাই গৈ থকাৰে কামনা কৰিলোঁ আৰু বন্ধু বান্ধৱীসকলে
আজি আমাৰ যি সাংস্কৃতিক সন্ধিয়াৰ বিশেষ আকৰ্ষণ ছিংগাৰ অৰ্থাৎ ভাস্কৰ দা এতিয়া মঞ্চত উঠিব সুন্দৰকৈ আৰু গীত পৰিৱেশন কৰি কৰি এতিয়া মঞ্চলৈ যাব আৰু আপোনালোকক এফালৰ পৰা সুন্দৰকৈ সকলোখিনি দেখুৱাবলৈ চেষ্টা কৰি যাম কেনেকৈ কেনেকুৱা গীত গায় আমাৰ ভাস্কৰ দাই আৰু তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম আৰু আপোনালোকক দেখুৱাম চাই থাকক আৰু বন্ধু বান্ধৱীসকল এনেকৈ সুন্দৰকৈ আমাৰ ভাস্কৰদাৰ গান পৰিৱেশন চাই আছোঁ আৰু মানুহবোৰে সুন্দৰকৈ ডান্স চাঞ্চ মাৰি আছে সেইফালে আপোনালোকে দেখিছে আৰু চাই থাকক বন্ধু বান্ধৱীসকল আমাৰ সাংস্কৃতিক যিখিনি মানুহ ৰাইজ ৰাইজখিনি বহুত চাপৰ্ট কৰে মানে আৰু দাদা এটা কথা সুধো আপুনি যেতিয়া হাজাৰ হাজাৰ মানুহৰ মাজত গান গাই তেতিয়া আপোনাৰ অনুভৱ কেনেকুৱা হয় বিয়াতে ভাল লাগে মানে বহুত বেছি ভাল লাগিলে দাদাক লগ পাই আৰু এতিয়া গায়ক বাদে সুন্দৰকৈ পুৰা গান গাই আছে আৰু পিছত বাইদেউকো বাৰু লগ কৰিবলৈ চেষ্টা কৰিম আৰু আপোনালোকক দেখুৱাম চাই থাকক আৰু বন্ধু বান্ধৱীসকলে এতিয়া আমাৰ মঞ্চত পিংকি মেমে সুন্দৰকৈ গান পৰিৱেশন কৰি আছে আৰু এতিয়া সুন্দৰকৈ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি যাম এফালৰ পৰা আৰু ইয়াত দেখিছে আপোনালোকে সুন্দৰকৈ গাই আছে তো কিনো গাই আছে অকণ শুনো দিওঁ আপোনালোকক চাই থাকক আৰু বন্ধুসকল এতিয়া আমাৰ মোৰ লগত আছে বাইদেউ আৰু বাইদেউ আমাৰ ইয়াত অনুষ্ঠান পৰিৱেশন কৰি কেনেকুৱা লাগিলে ভাল লাগিছে দিয়া আৰু বাইদেউ আপোনাৰ খবৰ কেনেকুৱা ভালে আছে দিয়া আৰু নেক্সট এবাৰ হেৰি ক'ত আছে আৰু নেক্সট মই কালি আছে নগাঁৱত আছে তো বহুত বেছি ভাল লাগিলে বাইদেউক লগ পাই আপোনালোকক দেখুৱালোঁ এনেকৈ সৰুকৈয়ে তো আপোনালোকে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিবা বন্ধুসকল যোৱাকালে আমি গায়ক চায়ক চাই সুন্দৰকৈ ঘৰলৈ আহিলোঁ লগতে বিহুও চালোঁ গায়কো চালোঁ সুন্দৰকৈ আৰু তেখেতসকলৰ লগত সুন্দৰকৈ চিনাকিও হ'লোঁ আৰু আপোনালোককতো দেখুৱালোঁ আৰু এইটো ভিডিঅ' ইমানতে সমাপ্ত কৰিম বুলি ভাবিলোঁ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব নতুন ভিডিঅ'ৰ নতুন ঠাইতে লগ পাম এটা নতুন ভিডিঅ'ৰে তো আজিলৈ বাই বাই জয় অসম